নমস্কাৰ বন্ধু বান্ধৱীসকল, আজি মোৰ অন্য এটা ব্লগলৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আজি মই এতিয়া বৰ্তমান আছোঁ বৰমাৰ বৰ্তা ঘৰত। আমি তেওঁলোকৰ ঘৰলৈ আহিছোঁ। তেওঁলোকৰ ঘৰত আমি কি কৰিম, কিমানখিনি পাৰোঁ আৰু ভিডিঅ'টো অকণমান দেখাবলৈ চেষ্টা কৰিম। আপোনালোকে ভিডিঅ'টো চাব। যদি ভিডিঅ'টো চাই ভাল পায় লাইক কমেণ্ট আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব বুলি আশা ৰাখিলোঁ। এয়া চাওক আমাৰ বেটীয়ে কি কৰি আছে। আইতাকে ইমান ধুনীয়াকৈ সকলোবোৰ সজাই থৈছে। তাই চব খেলি মেলি কৰি একেবাৰে ঘৰ বনাই খেলিবলৈ লাগি গ'ল একদম পূৰা, মানে কি ক'ম আৰু। এতিয়া আমি গৈ আছোঁ আমাৰ ঘৰলৈ বুলি। তাত বিহু পাতিছে আমাৰ গাঁৱত। বিহু চাবলৈ যাওঁ, লগতে মোৰ লগৰীয়াবোৰ সকলোকে লগ পাম সেই বুলি আশা কৰিয়েই গৈছোঁ। এতিয়া বিহু চাবলৈ কি হয় চাওঁ, দেখা যায়। যদি পাৰোঁ আপোনালোককো দেখাম।